মানুহৰ মাংসৰ সোৱাদ কেনেকুৱা হয় বাৰু? মানুহে মানুহৰ মাংস খোৱাৰ কথা আপুনি বাৰু কেতিয়াবা শুনিছেনে? পৃথিৱীৰ বহুত লোকে ইতিমধ্যে লৈছে ইয়াৰ সোৱাদ। আপোনাৰ নিশ্চয় মনত আছে আমিষ ছবিখনৰ কথা। ছবিখনত দেখুওৱা হৈছিল মানুহৰ মাংস ভক্ষণ। এবাৰ ভক্ষণ কৰাৰ পাছত কেনেকুৱাকৈ আকৃষ্ট হৈছিল সেয়াও দেখুওৱা হৈছিল। কিন্তু আমিষ আছিল এক কাল্পনিক কাহিনী। কিন্তু যদি বাস্তৱত মানুহৰ মাংসৰ সোৱাদ লোৱা হয় কেনেকুৱা হ'ব বাৰু? আমি এইবোৰ কথা ভাবিব নোৱাৰোঁ, কিন্তু পৃথিৱীৰ বহু লোকে ইতিমধ্যে লৈছে মানুহৰ মাংসৰ সোৱাদ। ইণ্টাৰনেট জগতত ভাইৰেল হৈ পৰিছে নৃশংসতাৰ অভিজ্ঞতা। যোৱা কিছুদিনৰ পৰা ছ'চিয়েল মিডিয়াত ব্যাপক চৰ্চা লাভ কৰিছে বাংলাদেশৰ এটা নৃশংসতাৰ কাহিনীয়ে। বন্ধুৱে হত্যা কৰি কেনেদৰে ভক্ষণ কৰিছে বন্ধুৰ মাংস। পৃথিৱীৰ ভিন্ন ঠাইৰ ভিন্ন খাদ্যাভ্যাস। আধুনিকতাৰ লগে লগেই আহিছে বিভিন্ন ৰুচিবোধ ডিছ। পৃথিৱীৰ বিভিন্ন জীৱ জন্তু যেনে সাপ, মেকুৰী, বিভিন্ন পোক পতংগৰ ডিছ এতিয়া দামী দামী ৰেষ্টুৰেণ্টৰ মেনুত উপলব্ধ। আপুনি জানি আচৰিত হ'ব এই খাদ্যৰ তালিকাত এতিয়া অন্তৰ্ভুক্ত হৈছে মানুহৰ মাংসৰ ব্যঞ্জন। পৃথিৱীত মানুহৰ মাংস খাই ভালপোৱা একাংশ মানুহ আছে। অবিশ্বাস্য যেন লাগিলেও যেন এয়া কিন্তু সত্য ঘটনা। এই কথা ইতিমধ্যে প্ৰকাশিত হৈছে সামাজিক মাধ্যমত। মানুহৰ মাংসৰ সোৱাদ লোৱাসকলে নিজে ব্যক্ত কৰিছে এই কথা। মানুহৰ মাংস খোৱাৰ তালিকাত প্ৰথম স্থানত আছে পোলাগুনু। তেওঁ শেহতীয়াকৈ নিজে মাংস খোৱাৰ কথা ব্যক্ত কৰিছে। কিন্তু এয়া কেনেকৈ সম্ভৱ? আচলতে পোলাৰ এটা আঁঠুৰ অংশ অপাৰেশ্যনৰ দ্বাৰা আঁতৰাই পেলোৱা হৈছিল আৰু সেই আঁঠুৰ অংশ পোলাৱে ৰাতি খাই পেলাইছিল। 2021 চনত এই নৃশংসতাৰ আন এক খবৰ পোহৰলৈ আহিছিল, য'ত এজন জাৰ্মানে এজন মানুহক হত্যা কৰি তেওঁৰ মাংস খাইছিল। এজন মানুহে মানুহৰ মাংস ভক্ষণ কৰি কৈছিল যে মানুহৰ মাংস আৰু গোন্ধ গৰু মাংসৰ দৰে একেই। 1989 চনত জাপানত এজন ব্যক্তিয়ে এগৰাকী যুৱতীক হত্যা কৰি খাইছিল। তেওঁ মানুহৰ মাংসক টুনা মাছৰ লগত তুলনা কৰিছিল। আনহাতে 1972 চনত এম্ব্ৰিজৰ বিমান দুৰ্ঘটনাত ৰক্ষা পৰা কেইবাজনো লোক এক দুৰ্গম স্থানত আবদ্ধ হৈ পৰিছিল, য'ত খাদ্যৰ অভাৱত তেওঁলোকে মানুহৰ মাংস খাবলৈ বাধ্য হৈছিল। বিজ্ঞানৰ মতে মানুহৰ মাংসত প্ৰচুৰ পৰিমাণে মায়োগ্ল'বিন প্ৰটিন পোৱা যায়, সেয়েহে গৰু মাংসৰ দৰে ৰঙা হয়। নিউজ ডেস্ক ৰিপৰ্ট, আছাম মিডিয়া 24।